নমস্কার বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। 16 জুলাই আহাৰ মাহৰ শেষৰটো ৰবিবাৰ। ৰাতিপুৱা শুই উঠিয়ে কৰক এই এটা কাম, ভাগ্যত ঘটিব চমৎকাৰ। বন্ধু বান্ধৱীসকল, হিন্দু শাস্ত্ৰ অনুসাৰে ৰবিবাৰৰ দিনটো হৈছে সূৰ্য দেৱতাৰ দিন। এইদিনা ৰাতিপুৱা বা দুপৰীয়া স্নান কৰি যদি বিশেষ এটা উপায় কৰিব পাৰে, তেন্তে জীৱনত যিবোৰ সমস্যা হৈ আছে বা যিবোৰ ঘাত প্ৰতিঘাত আহে, সেইবোৰ নিমিষতে দূৰ হৈ যাব আৰু ঘৰখনলৈ সুশান্তি আহিব। আজিৰ এই ভিডিঅ'ত তেনে এক বিশেষ উপায়ৰ বিষয়ে ক'ম। যদিহে ভিডিঅ'টো চাই ভাল লাগে, এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ উপায়টোৰ বিষয়ে। এই উপায়ৰ বাবে আপুনি ৰবিবাৰে ৰাতিপুৱা বা দুপৰীয়া স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ল'ব। ইয়াৰ পাছত এটা তামৰ পাত্ৰত জল ভৰাই এটি ৰঙা ফুল আৰু কেইটামান চাউল ভৰাই সূৰ্যদেৱক উদ্দেশ্য কৰি জল নিবেদন কৰি সূৰ্য গায়ত্ৰী মন্ত্ৰ জপ কৰিব। মন্ত্ৰটো হৈছে ওম ভাস্কৰায়ে বিদ্মহে মহাতেজায়ে ধীমহে তন্নো সূৰ্য প্ৰচোদয়াত। এই মন্ত্ৰ জপ কৰি সূৰ্যদেৱক জল নিবেদন কৰিব। দেখিব অনাগত দিনত আপুনি সকলো ক্ষেত্ৰতে সফল হৈছে, কিয়নো সূৰ্যদেৱ হৈছে আত্মাৰ কাৰক, পিতাৰ কাৰক, মান সন্মানৰ কাৰক। সূৰ্যদেৱ যেতিয়া প্ৰসন্ন হয় বা সূৰ্যদেৱৰ কৃপা প্ৰাপ্তি হয়, তেতিয়া ব্যক্তিক কোনোৱে সফল হোৱাত বাধা দি ৰাখিব নোৱাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।